নমস্কাৰ ফ্ৰেণ্ডছ, আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ এটা বিশেষ ভিডিঅ'। ঈশ্বৰৰ অনুপম সৃষ্টি এই বিনন্দীয়া প্ৰকৃতিৰ অবিচ্ছেদ্য অংগ পশু পক্ষী চৰাই চিৰিকটি জীৱ জন্তু সকলো। আমি আপোনালোকক দেখুৱাইছোঁ এহাল বিৰল প্ৰজাতিৰ বৰটোকোলা, বহুত ডাঙৰ বৰটোকোলা। এয়া চাওক, আমি যিমান পাৰোঁ আপোনালোকক ওচৰৰ পৰা দেখুৱাবলৈ প্ৰয়াস কৰিম, যিহেতু বেছি ওচৰলৈ গ'লে তেওঁলোক উৰি গুচি যাব ভয় খায়, আৰু সেয়ে আমি তথাপি আপোনালোকক আৰু সুন্দৰকৈ দেখুৱাবলৈ প্ৰয়াস কৰিম। আগলৈ আগবাঢ়ি গৈ থকাৰ কাৰণে ফটোসমূহ অলপ কপা যেন উঠিছে, হ'লেও আমি চেষ্টা কৰিম। এয়া বিৰল প্ৰজাতিৰ বৰটোকোলা, এহাল বিৰল প্ৰজাতিৰ বৰটোকোলা। এয়া সঁচাকৈ কিয় জানো ইমান মৰম লাগে, কিয় জানো ইমান চেনেহ জাগে এই বিৰল প্ৰকৃতিৰ সম্পদসমূহলৈ, কিয় জানো চেনেহ জাগে পশু পক্ষী চৰাই চিৰিকটি কীট পতংগ তৰু তৃণ সকলোলৈকে। আৰু সেই মৰমতেই, সেই চেনেহতেই আপোনালোকলৈ আগবঢ়াই আছোঁ এই ভিডিঅ'টি। যদিহে ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ফ্ৰেণ্ডছ, আহক আমি এওঁলোকৰ সংৰক্ষণৰ ব্যৱস্থা লওঁ। যিমান পাৰোঁ এওঁলোকৰ জীয়াই থকাৰ অধিকাৰৰ প্ৰতি আমিও সচেতন হওঁ। ফ্ৰেণ্ডছ, আহক আমি আৰু অলপ আগবাঢ়ি যাওঁ, আৰু আপোনালোকক দেখুৱাওঁ। যিমান পাৰোঁ ওচৰৰ পৰা দেখুৱাবলৈ প্ৰয়াস কৰিম, সম্পূৰ্ণৰূপে দেখুৱাবলৈ প্ৰয়াস কৰিম। আৰু চাই থাকক, আপোনালোকে চাই থাকক কিমান সুন্দৰ, কিমান মৰম লগা এই বৰটোকোলা, ঈশ্বৰৰ অনুপম সৃষ্টি চৰাই চিৰিকটি পশু পক্ষী। ফ্ৰেণ্ডছ, নিশ্চয় দেখিছে এহাল বৰটোকোলা, বহুত ডাঙৰ বৰটোকোলা। এয়া চাওক, নিশ্চয় লক্ষ্য কৰিছে, নিশ্চয় দেখিব পাৰিছে আপোনালোকে এই বিৰল প্ৰজাতিৰ পক্ষীসমূহক। ফ্ৰেণ্ডছ, আহক আমি আৰু ওচৰলৈ যাওঁ, যিমান পাৰোঁ ওচৰলৈ যাওঁ, আৰু যিমান পাৰোঁ আপোনালোকক আৰু সুন্দৰকৈ দেখুৱাবলৈ প্ৰয়াস কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় দেখিছে, চাওক ইমান সুন্দৰ, ইমান ডাঙৰ, ইমান মনোৰম এই পশু পক্ষী। ক্ৰমে বিৰল হৈ পৰা এই পক্ষীসমূহ ফ্ৰেণ্ডছে আমি সংৰক্ষণৰ ব্যৱস্থা কৰোঁ। আহক তেওঁলোকৰ জীয়াই থকাৰ স্বাধীনতা আমি সংৰক্ষণ কৰোঁ। আহক ফ্ৰেণ্ডছে এয়া এহাল শেৱালি হাঁহ উৰি গৈছে, আৰু এয়া দেখিছে আপোনালোকে বৰটোকোলা। ফ্ৰেণ্ডছ, এটা উৰি গৈছে বৰটোকোলা, আৰু এটা চৰি আছে। আমি তেওঁলোকক আমনি দিবলৈ নাযাওঁ, আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়ালোঁ। যদিহে ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ঈশ্বৰৰ অনুপম সৃষ্টিক আমি সংৰক্ষণৰ চেষ্টা কৰোঁ। আহক ফ্ৰেণ্ডছ, ধন্যবাদ।